স্পষ্ট হল আছুৰ দুমুখীয়া নীতি। লুৰিণ চুটিলৈ দুৱাৰ মাৰি অতুল বৰাক আদৰণি। অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণ চুটি গগৈৰে সম্পৰ্ক নাই আছুৰ, কিন্তু অগপৰ সভাপতি অতুল বৰাৰ সৈতে আছে আছুৰ হলিগলি। ডিমৰীয়া আঞ্চলিকৰ দৰে দশা হ'ব নেকি গোলাঘাট আছুৰ? সংগঠনৰ মজিয়াতেই অৱহেলিত আছুৰ সংবিধান। প্ৰথমেই দেখুৱাই ল'ব বিচাৰিছোঁ এটা বিশেষ ফেচবুক পোষ্ট। এই ফেচবুক পোষ্ট দিছে অগপৰ সভাপতি তথা অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী অতুল বৰাই। পোষ্টত তেওঁ লিখিছে, অসমী আইৰ অস্তিত্ব ৰক্ষাৰ যুঁজত সদু অসম ছাত্ৰ সন্থাই বহন কৰা ভূমিকা চিৰস্মৰণীয়। মাঘ বিহুৰ উমাল উৰুকাৰ দিনটোত আজি সদৌ গোলাঘাট জিলা ছাত্ৰ সন্থাৰ কাৰ্যালয় শ্বহীদ ভৱনত তেওঁলোকৰ নিমন্ত্ৰণ মৰ্মে উপস্থিত হওঁ আৰু সংগঠনটোৰ বিষয়ববীয়া কৰ্মকৰ্তাসকল তথা নিমন্ত্ৰিত অভ্যাগতসকলৰ সৈতে একেলগে এসাজ খাই আহ্লাদিত হওঁ। এই সময়ত উপস্থিত থকা সংগঠনটোৰ সকলোকে মোৰ তৰফৰ পৰা ভোগালীৰ আন্তৰিক ওলগ জনাওঁ। এইবাৰ চাওক এই ফেচবুক পোষ্টৰ সৈতে অতুল বৰাই সংলগ্ন কৰি দিয়া কেইখনমান ফটো। এই ফটোখনত অতুল বৰালৈ খাদ্য যতনাই আনিছে এগৰাকী ছাত্ৰ নেতাই। তেওঁৰ নাম বিশ্বজিৎ গগৈ। বিশ্বজিৎ গগৈ গোলাঘাট জিলা ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক। এওঁলোকৰ নিমন্ত্ৰণ মৰ্মে অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী তথা অসম গণ পৰিষদৰ সভাপতি অতুল বৰা উপস্থিত হৈছিল জিলা ছাত্ৰ সন্থাৰ কাৰ্যালয়ত। এইবাৰ চাওক আন এখন ফটো। এই ফটোত অতুল বৰাৰ ঠিক সন্মুখত বহি আছে আছুৰ কেন্দ্ৰীয় সমিতিৰ উপসভাপতি অভিৱৰ্তন গোস্বামী। অতুল বৰাৰ সৈতে খাদ্য গ্ৰহণ কৰি আছে এইগৰাকী সৰুপথাৰ সমষ্টিৰ বিজেপি বিধায়ক বিশ্বজিৎ ফুকনে। যি সময়ত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কা বলবৎ কৰিমেই বুলি হুংকাৰ প্ৰদান কৰিছে, সেই সময়ত কাৰ সমৰ্থনকাৰী অসম গণ পৰিষদ তথা কা প্ৰৱৰ্তনকাৰী বিজেপিৰ মন্ত্ৰী বিধায়কৰ সৈতে মেটিৰালি ৰক্ষা কৰি আছে আছুৰ কেন্দ্ৰীয় সমিতিৰ নেতাৰ পৰা জিলা পৰ্যায়ৰ নেতালৈকে। কিন্তু যেতিয়া কাৰ বিৰোধিতা কৰা অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণ জ্যোতি গগৈৰ কথা আহে, তেতিয়াই ৰাজনৈতিক দলৰ সৈতে সম্পৰ্ক ৰক্ষা নকৰাৰ দোহাই দি আঁতৰি আহে সদৌ অসম ছাত্ৰ সন্থা। মন কৰিবলগীয়া কথা যে আছুৱে নিজৰ অৰাজনৈতিক চৰিত্ৰ অক্ষুণ্ণ ৰাখিছে বুলি বিভিন্ন সময়ত দাবী কৰি আহিছে। আনকি সামাজিক নীতি আদৰ্শ প্ৰায় একে থকা আছুৰ ঔৰসত জন্ম হোৱা ৰাজনৈতিক দল অসম জাতীয় পৰিষদৰ সৈতেও দূৰত্ব বজাই ৰাখিছে সদৌ অসম ছাত্ৰ সন্থাই। লুৰিণ জ্যোতি গগৈৰ সৈতে আছুৰ কোনো সম্পৰ্ক নাই বুলি সংবাদ মাধ্যমৰ সন্মুখত স্পষ্টকৈ মন্তব্য কৰি থৈছে আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই, যাৰ বাবে এতিয়া প্ৰশ্ন উঠিছে শাসকীয় দলৰ মন্ত্ৰী বিধায়কৰ সৈতে সম্পৰ্ক ৰক্ষা কৰাটো আছুৰ নীতি আদৰ্শৰ বাহিৰত নেকি? আছুৰ নীতি নিয়ম উলংঘা কৰাৰ অপৰাধত কেন্দ্ৰীয় সমিতিৰ উপসভাপতি অভিৱৰ্তন গোস্বামী তথা গোলাঘাট জিলা সমিতিৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিছে সেয়া বৰ্তমানলৈকে ৰাজহুৱা কৰা হোৱা নাই। ডিমৰীয়া আঞ্চলিক ছাত্ৰ সন্থাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা আছুৰ কেন্দ্ৰীয় সমিতিৰ স্থিতিও এই ক্ষেত্ৰত নিশ্চিতভাৱে হ'ব লক্ষণীয়। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।